নমস্কার, মই ঋতুস্মিন শর্মা। কংগ্রেসত থকা দিনৰ পৰাই হিমন্ত বিশ্ব শর্মাৰ সপোন আছিল ৰাজ্যৰ মুখ্যমন্ত্রী হোৱাৰ। অবশেষত মুখ্যমন্ত্রী হল, সপোন পূৰণ হল তেখেতৰ। কিন্তু ইয়াৰ পিছত কি, হোৱাট নেক্সট? আজি দেশৰ ট্ৰেণ্ডিঙত অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা। নিজামৰ দেশত হিমন্ত বিশ্ব শর্মাৰ মুখত নিজামক খেদাৰ হুংকাৰ। তেলেঙ্গানাত অসমৰ মুখ্যমন্ত্রীর মুখত উগ্র হিন্দুত্ববাদৰ শ্লোগান। মুখ্যমন্ত্রী হোৱাৰ পিছৰে পৰাই হিমন্ত বিশ্ব শর্মাই নিজকে এগৰাকী ৰাষ্ট্ৰীয় নেতা হিচাপে প্ৰতিষ্ঠা কৰাৰ চেষ্টা চলোৱা সকলোৰে দৃষ্টিগোচৰ হৈছে। বিজেপিয়ে হিন্দু ৰাজনীতি কৰে, কিন্তু মুছলমানৰ ভোট নেলাগে বুলি ইমান স্পষ্টকৈ কৈ দিব পৰা বিজেপিৰ গুৰুত্বপূৰ্ণ নেতাৰ ভিতৰত হয়তো হিমন্ত বিশ্ব শর্মাই প্ৰথম। ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত মোক মিয়াৰ ভোট নেলাগে বুলি কৈ খলকনিৰ সৃষ্টি কৰিছিল হিমন্ত বিশ্ব শর্মাই। অসমত চৰকাৰী মাদ্ৰাছা বন্ধ কৰি দ্বিতীয়টো চমক সৃষ্টি কৰিছিল অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। মুখ্যমন্ত্ৰী হোৱাৰ পিছৰে পৰাই নিজকে এগৰাকী হিন্দু নেতা হিচাপে যেন গঢ় দিব খুজিছে হিমন্ত বিশ্ব শর্মাই। ৰাম মন্দিৰৰ নিৰ্মাণ যেনেকৈ দেশত সম্ভৱ হ'ল, তেনেকৈ নিজামৰ নাম মচি পেলাবলৈ আমি সক্ষম হ'ম। এনেধৰণৰ কথা বতৰা হিমন্ত বিশ্ব শর্মাৰ মুখেৰে সঘনে ওলাবলৈ ধৰিলে। নিজাম মানে কাক বুজাইছে সেয়া আপুনিও জানে, আমিও জানো। অনুচ্ছেদ 370 শেষ হোৱাৰ দৰে নিজাম শেষ হ'ব। ভাৰত জাগি উঠিছে, বাবৰ ঔৰংগজেব নোহোৱা হ'ব। পোনপটীয়াকৈ হিমন্ত বিশ্ব শর্মাই টার্গেট আৰম্ভ কৰিলে সংখ্যালঘু জনতাক। যোগী আদিত্যনাথৰ লগত লাহে লাহে তুলনা আৰম্ভ হ'ল অসমৰ মুখ্যমন্ত্ৰীগৰাকীৰ। নতুন হিন্দু নেতাৰ জন্মৰ উকমুকনি ঘটিল দেশত। হিন্দুস্থলীসমূহলৈ আমন্ত্ৰণ লাভ কৰিলে হিমন্ত বিশ্ব শর্মাই। অসমত গোমাংস প্ৰায় নিষিদ্ধ কৰি দিলে। সন্দেহজনক বাংলাদেশীৰ আৱাসস্থলীত হাতী লগাই ঘৰ ভাঙি দিলে। বুলডোজাৰৰ আঘাতত মাদ্ৰাছাও খহিল, কুৰবানীত বাধা আহিল। দেশৰ বিভিন্ন প্ৰান্তত কিন্তু চেলফি লোৱাৰ সংখ্যা বাঢ়ি গৈ থাকিল। দেশত জিন্দাবাদ, পাকিস্তানত মুৰ্দাবাদ। আৰু কি লাগে হিমন্ত বিশ্ব শর্মাক? ক্ৰমান্বয়ে গেৰুৱা বস্ত্ৰৰে আদৰণি পাবলৈ আৰম্ভ কৰিছে হিমন্ত বিশ্ব শর্মাই। নকলেও সঁচা যে বিজেপিত হিন্দুত্ববাদী নেতাৰ আদৰ সদায় আগত। অসম দ্বিতীয় কাশ্মীৰ হ'ব, সময়ত ব্যৱস্থা গ্ৰহণ নকৰিলে হিন্দু ভগনীয়া হ'ব এদিন অসমত, কাশ্মীৰ ফাইলছৰ জন্ম হ'ব। এনেধৰণৰ ধাৰণা এতিয়া অসমৰ প্ৰতিজন হিন্দুৰ মন মগজুত সুমুৱাই দিয়াত কিঞ্চিত হ'লেও যেন সফল হৈছে হিমন্ত বিশ্ব শর্মা। এফালে আজমলৰ ভয় আৰু আনফালে আজমল বাহিনীৰ মুখত হিন্দুৱে ভয় খোৱা কথা বতৰা। মুঠতে হাতে পাছে মিলি হিমন্ত বিশ্ব শর্মাৰ জয় জয় ময় ময় অৱস্থা। আজি হায়দৰাবাদৰ মহালক্ষ্মী মন্দিৰত উপস্থিত হৈ হিমন্ত বিশ্ব শর্মাৰ পুনৰ ৰঙা চকু হিন্দুক ভয় নেদেখুৱাব। 5000 বছৰে আমি ভয় খাবলৈ শিকা নাই। আমি সকলো হিন্দু, যিসকলে নিজকে হিন্দু বুলি নাভাবে তেওঁলোকৰ বাবে পাকিস্তানহে প্ৰিয়। হিন্দু, পাকিস্তান, নিজাম আদি শব্দবিলাকক হুক লাইন হিচাপে বাছি ল'লে ডক্টৰ হিমন্ত বিশ্ব শর্মাই। নকলেও হ'ব বিজেপিৰ বাবে হিন্দুৰ নতুন পোষ্টাৰ বয় হোৱাৰ দিশে আগবাঢ়িছে অসমৰ মুখ্যমন্ত্ৰীগৰাকী হিমন্ত বিশ্ব শর্মা। সপোন দেখা মানুহ, তেওঁৰ লগত থকা লোকসকলেও সেই কথাকে কয়। সৰু সপোন নেদেখে, 20 বছৰ অসমৰ ৰাজনীতিত আছে, শক্তিশালী ডক্টৰ চলাইছে, এতিয়া তেওঁ মুখ্যমন্ত্ৰী। কিন্তু পৰৱৰ্তী সপোন কি হিমন্ত বিশ্ব শর্মাৰ? নিজামৰ বিৰোধিতা কৰি সপোন পূৰ্ণ কৰিব পাৰিবনে? এতিয়ালৈকে ধৰ্ম নিৰপেক্ষ দেশ হৈ থকা ভাৰতত হিন্দুৰ পোষ্টাৰ বয়ে এভাৰেষ্টৰ কিমান শিখৰ বগাব পাৰে সেয়া সময়ে ক'ব।